প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিমান তৎপৰতা দেখুৱাইছে নিজ সমষ্টিত, আপুনি কি দেখা পাইছে? পিপুৰীয়াত কিন্তু তেওঁ খুব বেয়া পায় মানুহ মানুহে আচলতে সেই সময়ত যেতিয়া বিজেপিক ভোট দিছিলে আচলতে ভূপেন বৰাৰ পৰা পৰিত্ৰাণ বিচাৰিহে বিজেপিক ভোট দিছিলে। কংগ্ৰেছত কাক কাম কৰিবলৈ সুযোগ দিয়ে, কাক নেতৃত্ব দিয়ে? কংগ্ৰেছত নিৰ্দিষ্ট কিছুমান ব্যক্তি আছে আজিলৈকে আপুনি যদি কংগ্ৰেছত দেখা পায় কোন বাৰু লিডাৰশ্বিপ পায়, তাতকৈ পটেঞ্চিয়েল বহুত মানুহ আছে কিন্তু সেইটো নোৱাৰে নিদিয়ে, তাত ব্লু ব্লাড সেইবিলাকহে পাব লাগিব। এই কথাটো কিমান সত্য যে অশোক সিংগাল আৰু পল্লৱ ভূষণ দাসৰ মাজত সাংঘাতিক সংঘাত চলিছে শোণিতপুৰ জিলাত? পডকাষ্টত সাংসদ পল্লৱ ভূষণ দাস, দেওবাৰে নিশা 9 বজাত এডিটৰ ইন চিফ অতনু ভূঞাৰ সৈতে পডকাষ্ট।